নমস্কাৰ, মোৰ নাম ঋতুৰঞ্জন নেওগ। অলৰেডি মই NCERT যিটো ছিৰিজ হয় মই অলৰেডি গৈখিনি কমপ্লিট কৰিব চেষ্টা কৰি আছোঁ। অলৰেডি মই ইয়াত 2টা ভিডিঅ' দিছোঁ। এতিয়া নেক্সট ভিডিঅ'টোলৈ মই যাব খোজোঁতে এইখিনি কথা ক'ব চেষ্টা কৰিছোঁ যে যিহেতু মই আচলতে কিছুমান অলপ দীঘলীয়া ভিডিঅ' বনাই পাইছোঁ। এবাৰ মই চেষ্টা কৰিম যে খুব কম সময়ৰ ভিতৰত মই যাতে মেক্সিমাম কথা ক'ব পাৰোঁ আপোনালোকক, আৰু যিমানখিনি মই ইনফৰ্মেশ্যন দিব পাৰোঁ মানে খুব কম সময়ত যাতে আপোনালোকে বুজি পাওক, ঠিক আছে। গতিকে বহুত বেছি এইবিলাক কথা নাপাতি কণ্টিনিউ কৰোঁ ব'লক। এতিয়া হৈছে যে আমি অলৰেডি এটা ফাংচন পঢ়িলোঁ। এটা ফাংচন কি পঢ়িলোঁ যে কি কনষ্টিটিউশ্যনৰ এটা আমি মানে এটা কি হয় ছিগনিফিকেঞ্চ বা তাৰ এটা কেৰেক্টাৰ কি হয় যে কনষ্টিটিউশ্যনখনৰ এটা মানে আমাক কি শিকায়, এটা মিনিমেল ক'ৰ্ডিনেশ্যন কৰিব শিকায় আমাক কি হয় ছ'চাইটিখনৰ লগত, যে কনষ্টিটিউশ্যন কিছুমান লিগেলি কিছুমান ভেলিড মানে ৰিজন থাকিব পাৰে বা লিগেলি আমাক কিছুমান এলাউ কৰিব পাৰে যে য়েছ আপোনালোকে মিনিমেল ক'ৰ্ডিনেশ্যন এটা কৰক যাতে আমাৰ ছ'চাইটিখনৰ এটা পিচফুল ক'এক্সিষ্টেঞ্চ এটা আমি মানি চলিব পাৰোঁ, ঠিক আছে। এতিয়া নেক্সটটো হৈছে যে স্পেচিফিকেশ্যনছ অফ ডিচিশ্যন মেকিং পাৱাৰ্ছ। এতিয়া হৈছে চোৱা ইয়াত কি লিখিছে যে ডিচিশ্যন মেকিং পাৱাৰ্ছবিলাক কিছুমান থাকে, যেনিবা ফৰ এক্সাম্পল এতিয়া আমাৰ দেশখন যে চলাই আছে, দেশখন কোনে চলাই আছেনো? এই যে আমি যে দেখিছোঁ বাহিৰত যে গভৰ্ণমেণ্ট এখনে কিবা কিবি কাম কৰি আছে, ৰাস্তাটো বনাই আছে, নহয় ৰাস্তা বনাই আছে, কোনোবাই আমাক দেখিছে যে আমাৰ ঘৰলৈ ইলেক্ট্ৰিচিটি আহি আছে। এইবিলাক যে কণ্টিনিউ চলি আছে, এই কণ্টিনিউ হৈ থাকিবলৈতো কিবা এটাতো মেইনটেইন হৈ থাকিব লাগিব, হয় নে নহয়? আৰু এইখিনি যেতিয়া মেইনটেইন হৈ থাকিবলৈ হ'লে আমাক তাৰ ওপৰতো কোনোবাই এইখিনি বস্তু এটা কমাণ্ড এটা চলাই থাকিব লাগিব। সেই কমাণ্ডটোনো কেনেকৈ চলিছে সেই বস্তুখিনি ইয়াত অলপ এটা এক্সপ্লেনেশ্যন এটা লিখিছে, চাবা দেই। A constitution is a body of fundamental principles according to which a state is constituted or governed. But what should these fundamental rules be, and what makes them fundamental? Well, the first question you will have to decide is who gets to decide what the laws governing the society should be. You may want the rule X, but others may want the rule Y. মানে চোৱা কৈছে যে তোমাৰ মনত কিছুমান মানে প্ৰশ্ন আহিব পাৰে যে কি যে আমাৰ ষ্টেটখন কোনে মানে কেনেকৈ কনষ্টিটিউট হৈছে, আমাৰ ষ্টেট হিচাপে যে আমাৰখিনি আছে, বা আমি দেখিছোঁ যে আমাৰ 28খন ষ্টেট আছে বৰ্তমান ইণ্ডিয়াত, বা বেলেগ ষ্টেটত বেলেগ আমি দেখিছোঁ যে কিছুমান বেলেগে ৰুল কৰি আছে। সেইখিনিনো কেনেকৈ হৈ আছে, ঠিক আছে, সেইখিনি কেনেকৈ হৈ আছে, বা কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যনছ আনিলে সেইটো তোমাৰ ভাল লাগিব পাৰে কিন্তু মোৰ বেয়া লাগিব পাৰে, হয় নে নহয়? কিছুমান এনেকুৱা লাগে যে আমি যে দেখোঁ ৰিজাৰ্ভেশ্যনছ কিছুমান আছে কিন্তু কিছুমানৰ কাৰণে সেইখিনি ৰিজাৰ্ভেশ্যনছ নাই। মানে তোমাৰ যদিহে তুমি নাজানা সেই বস্তুটোৰ প্ৰতি অজ্ঞাত হৈ থাকা, তোমাৰ এনেকুৱা লাগিব যে বস্তুটোচোন আমাকচোন ডিছক্ৰিমিনেটৰী নিচিনা লাগিছে। কিন্তু মই এটা কথা কওঁ, যেতিয়া ৰিজাৰ্ভেশ্যনছখিনি হয় এটা এফাৰ্মেটিভ একশ্যনছ হয়। এফাৰ্মেটিভ একশ্যন আমি এইটোকে ইউজ কৰোঁ পলিটিকেল ছায়েন্সৰ ভাষাত, য'ত মানে কি হয় তুমি এটা পজিটিভ ডিছক্ৰিমিনেশ্যন কৰা। পজিটিভ ডিছক্ৰিমিনেশ্যন এইটো কাৰণে কয় যে পজিটিভ ডিছক্ৰিমিনেশ্যন এইটো হয় যে কি হয়, তোমাক যদি ফৰ এক্সাম্পল দিওঁ, মই ইয়াত এটা বাহিৰলৈ হৈ কথাটো কৈছোঁ আৰু তোমাক যদি কয় এইটো এটা ধৰা লেভেল হয় দেই, এই লেভেলটো তুমি ৰিচ কৰিবলৈ তোমাৰ যেনিবা ইমানখিনি তুমি ওখ, ঠিক আছে, তোমাৰ এইটো ওখ, এইটো এটা বেজ বুলি ধৰোঁ। কিছুমানৰ হাইটটো ইমান, ঠিক আছে। যদি মই ভাবোঁ সকলোকে যদি ইকুৱেল আমি অপৰচুনিটি দিবলৈ যদি চেষ্টা কৰোঁ, এই মানুহজনক এই যে য'ত আছে ইয়াত অকল ইমান কণৰ দৰকাৰ হ'ব তেওঁৰ হেল্পৰ, কিন্তু এই মানুহজনক ইমানখিনি হেল্পৰ দৰকাৰ হ'ব, হয় নহয়? এই যদি চোৱা এই মানুহজনক কিমান হ'ব, ইমানখিনি হেল্পৰ দৰকাৰ হ'ব। আৰু এইটোকে আমি এফাৰ্মেটিভ একশ্যন কওঁ। যদি কওঁ যাক যিমান ধৰণৰ কিমান হেল্প লাগে ধৰা, এই ৰিজাৰ্ভেশ্যনৰ থ্ৰুৱেদি আমি সেইটোকে দিব চেষ্টা কৰোঁ। ইয়াত বহুত বেছি ক'বলৈ নাযাওঁ কাৰণ পিছত আমি পঢ়িমেই, ঠিক আছে। বাট কৈছে যে কিছুমান আমি ৰাইটছৰ কথা ভাবোঁ, ইয়াত কিমানখিনি ফাণ্ডামেণ্টেল নীড আছে কিছুমান, বোলে সেইখিনি হ'বই হ'ব লাগিব, যেনেকৈ ৰাইটছখিনি, তোমাৰ অধিকাৰখিনি, যে তুমি জীয়াই থকা অধিকাৰ, কালি যেনেকৈ কৈছিলোঁ মই জীয়াই থকা অধিকাৰ, সেইখিনি মই যাতে পাব লাগিব। নহ'লেনো আমি ইয়াত যে এক্সিষ্টেঞ্চটো আছে, আমি গভৰ্ণমেণ্টখনক ছাপোৰ্ট কৰিছোঁ বা গভৰ্ণমেণ্টখনে আমাৰ ৱেলফেয়াৰ কিবা এটা কাম কৰিব, তাৰনো কিবা অৰ্থ থাকিব জানো, হয় নহয়? How do we decide these rules or preferences should govern us? You may think the rules you want everyone to live by are the best, but others think that their rules are the best. কেছটো কি হয় যে আমি যেতিয়া এইবিলাক বস্তু মানে আমি চাওঁতে মেলোঁতে আমি গম পাওঁ যে কিছুমানৰ আধাৰত কিছুমান বেলেগ মানে তেওঁলোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছবিলাক থাকে, আৰু তেওঁলোকে ভাবে যে তেওঁলোকৰ কাৰণে সেইটো বেষ্ট, কিন্তু সেই ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি আমাৰ কাৰণে বেষ্ট নহ'ব পাৰে। ফৰ এক্সাম্পল ৰিচেণ্ট আমি যদি কওঁ তালিবান ক'ত আছে? তালিবান তোমাৰ আফগানিস্তানত আছে। এই আফগানিস্তানৰ যিখিনি তেওঁলোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি বহুত বেছি কনজাৰভেটিভতকৈ যদি মই এটা ষ্টেপ যাওঁ, ফাণ্ডামেণ্টেলিষ্ট হয়। তোমালোকক মই এনেই কথা এটা কওঁ আৰু, আমি যে কওঁ কনজাৰভেটিভ
কনজাৰভেটিভ ছ'চাইটি, লিবাৰেল ছ'চাইটি, সেই কনজাৰভেটিভবিলাকক মানুহবিলাকক তুমি কেতিয়াও নিগেটিভ হিচাপে নাচাবা। মানে তিনিটা আমি আচলতে এইবিলাক বস্তু নাজানো, যে মই আগতে নাজানিছিলোঁ, কিন্তু মই পিছত গম পালোঁ আৰু যে এইটো এনেকৈ কয় যে আমাৰ তিনিটা মানে ডিভিজন থাকে। এটা ফাণ্ডামেণ্টেলিষ্ট বুলি কওঁ, এটা কনজাৰভেটিভ বুলি কওঁ, এটা আমি লিবাৰেল বুলি কওঁ। এই ফাণ্ডামেণ্টেলিষ্টবিলাকক মানে বহুত বেছি অৰ্থডক্স কেৰেক্টাৰবিলাকক দেখি পাওঁ। তেওঁলোকে মানে ভাবে যে অল যিখিনি ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছিলে তেওঁলোকে সেইখিনিয়ে বেষ্ট বুলি ভাবে। কিন্তু আমি কনজাৰভেটিভখিনিক আমি এনেকৈ ক'ব পাৰোঁ যে তেওঁলোকে ভাবে যে ইয়েছ ট্ৰেডিশ্যনেল ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি থাকক, কিন্তু চেঞ্জো হওক, কিন্তু চেঞ্জটো ৰেপিড নহয়, লাহে লাহে হওক, বুজি পাইছা? কিন্তু লিবাৰেল ছ'চাইটিখিনি মানুহখিনি এনেকৈ ভাবে যে ন আগৰ যি ৰুলছ এণ্ড ৰেগুলেশ্যন যি আছিলে আমি এতিয়া পূৰা মডাৰ্ণ হৈ থাকিম, আৰু লাগিলে সেইখিনি বস্তু মানে ভালো হওক বা কিছুমান ক্ষেত্ৰত এনেকুৱা হ'ব পাৰে সময়ৰ লগত বহুত বেছি লিবাৰেল কিছুমান কথা ভাবি পায়, য'ত মানে ছ'চাইটিখনৰ লগত সেইখিনি বস্তু কানেক্ট নহ'ব পাৰে সেইটো টাইমৰ সময়খিনিত, মানে বুজি পাইছা? তাৰপিছত আমি জাষ্ট এটা এনেই আইডিয়া এটা দিলোঁ আৰু মানে কি বুজাইছে, কেনেকৈ বুজাব পাৰি এই বস্তুখিনি কথাত। অলপ বাহিৰে কিছুমান কথাও কৈ যাম, যাতে তোমালোকৰ পিছত কিছুমান বস্তু মানে নিজৰ বেষ্টটো মানে গঢ়ি তুলিবলৈ যাতে হেল্প হওক, ঠিক আছে? এতিয়া হৈছে যে ইভেন বিফৰ ইউ ডিচাইড হোৱাট ৰুলছ গভাৰ্ণ দিছ গ্ৰুপ অৰ ইউ হেভ টু ডিচাইড হু গেটছ টু ডিচাইড। মানে ইয়াত কাহিনীটো কৈ আছে যে তোমাৰ সেইখিনি বস্তু কোনেনো ধৰা ৰিজল্ভ কৰিব পাৰিব বা কোনে ডিচাইড কৰিব ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি আমাৰ ইয়াত যে চলি আছে, ৰাইট? তাৰপিছত যে কৈছে যে কনষ্টিটিউশ্যন হেজ টু প্ৰভাইড এন আনচাৰ টু দিছ কুৱেশ্যন। এইবিলাক কুৱেশ্যনৰ কনষ্টিটিউশ্যনে মানে এটা আনচাৰ দিব লাগিব বুলি কৈছে, আনচাৰ দিব পৰা শক্তি থাকিব লাগিব, ঠিক আছে? ইট স্পেচিফাইজ দ্য বেচিক এলোকেশ্যন অফ পাৱাৰ ইন দ্য ছ'চাইটি। ইট ডিচাইডছ হু গেটছ টু ডিচাইড হোৱাট দ্য লজ উইল বি। মানে কি কৈছে যে কনষ্টিটিউশ্যনে ডিচাইড কৰিব যে কেনেকুৱা ধৰণৰ ৰুল হ'ব লাগিব, কেনেকৈ এই গোটেই কাউণ্ট্ৰিখন গভাৰ্ণ হ'ব, এই কনষ্টিটিউশ্যনখনে এটা আদৰ্শ দিয়ে মানে। ইন প্ৰিন্সিপল দিছ কুৱেশ্যন হু গেটছ টু ডিচাইড কেন বি আনচাৰ্ড মেনি ৱেজ। কৈছে যে কিছুমান আনচাৰ কিছুমান এটা ধৰা কিবা এটা উত্তৰ আমি ধেৰ ধৰণে দিব পাৰোঁ কৈছে। ইন এ মনাৰ্কিকেল কনষ্টিটিউশ্যন দ্য মনাৰ্ক ডিচাইডছ। ইন চাম কনষ্টিটিউশ্যন লাইক দ্য অল ছ'ভিয়েট ইউনিয়ন ওৱান ছিংগল পাৰ্টি হেজ গিভেন দ্য পাৱাৰ টু ডিচাইড। কৈছে যে আমি বেলেগ ধৰণে যদি আমি ইণ্টাৰপ্ৰেট কৰিবলৈ হয়, ইণ্টাৰনেশ্যনেলি যদি চাবলৈ যাওঁ, যে কিছুমান মনাৰ্কিকেল কিছুমান কনষ্টিটিউশ্যন আছে য'ত মনাৰ্কে কিছুমান তেওঁলোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি ডিচাইড কৰে। মই যদি কওঁ তোমাক বহুত বেছি চিম্পলকৈ, যদি আমি মিডিল ইষ্টবিলাক চাওঁ, মিডিল ইষ্টত কাউণ্ট্ৰিবিলাক কোন আছে, যেনেকৈ ফৰ এক্সাম্পল চাউদি আৰবিয়া। তাৰ এতিয়া কি চলি আছে, কিঙৰ শাসন চলি আছে, হয়নে নহয়? চাউদি আৰবিয়া যেনেকৈ আমি ক্ৰাউন প্ৰিন্সৰ কথা কওঁ, তাৰপিছত তেওঁলোকৰ প্ৰিন্সে সেইবিলাক বস্তু ডিচাইড কৰে। মানে কি তেওঁলোকৰ মনাৰ্কি ছিষ্টেমবিলাক এতিয়াও তাত চলি আছে, কিন্তু কি হয় তেওঁলোকক এটা গভৰ্ণমেণ্ট এৰেঞ্জমেণ্ট এটা আছে। তাতো আমি কি কৰোঁ, তাত কি দেখোঁ, তাত আমাৰ নিচিনাকৈ ডেম'ক্ৰেচি দেখি নাপাওঁ। তেওঁলোকৰ মনাৰ্কিৰ কিছুমান তেওঁলোকৰ নিজৰ ডিচিশ্যনৰ মতে গোটেই দেশখন চলে, ঠিক আছে? কিন্তু যদি আমি তেওঁলোকৰ তেতিয়াহ'লে সেই ডিচিশ্যনখিনি চলাবলৈ কিছুমান এটা কনষ্টিটিউশ্যনেলি ভেলিড কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যনছ কিছুমানো বনাই লৈছে। এতিয়া চিমিলাৰলি আমাৰতো ইণ্ডিয়া হয়, ইণ্ডিয়াখনত কি হয়, ডাঙৰ এখন কি আছে, কনষ্টিটিউশ্যন আছে। ইণ্ডিয়াত আমি ডেম'ক্ৰেচি মানুহ, কিন্তু ডেম'ক্ৰেচিখিনি চলাবলৈ কি কৰিছোঁ, আমি কনষ্টিটিউশ্যন বনাইছোঁ। চিমিলাৰলি তেনেকৈ মই যদি কওঁ, ইয়াত ছ'ভিয়েট ইউনিয়নতো তেনেকুৱা কিছুমান প্ৰভিজন আছে, তেওঁলোকৰ নিজৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি এনেকৈ পালন কৰে মানে ইয়াত বেচিকেলি এটাই কথা যে বেলেগ দেশত বেলেগ ধৰণৰ নিয়ম নীতি থাকিব পাৰে, আৰু সেই নিয়ম নীতিখিনি আমাৰ লগত তেওঁলোকৰ কাৰণে ভাল হ'ব পাৰে, সেইখিনি নিয়ম নীতি আমাৰ কাৰণে ভাল নহ'ব পাৰে, ঠিক আছে? সেইটোকে ইয়াত বুজাব চেষ্টা কৰিছে মানে। কৈছে যে ইয়াত আৰু কি কৈছে, বাট ইন ডেম'ক্ৰেটিক কনষ্টিটিউশ্যন ব্ৰডলি স্পিকিং দ্য পিপুল গেট টু ডিচাইড। কৈছে যে কি আছে, যদি আমি ডেম'ক্ৰেটিক কনষ্টিটিউশ্যনখনৰ কথা কওঁ, য'ত ডেম'ক্ৰেচি আছে বা নিজৰ ভইচটো বা তুমি বা মই বা সকলোৰে ছ'চাইটিখনত থকা মানুহখিনিয়ে মানে কি হয়, নিজে ডিচাইড কৰিব পাৰিব যে আমাক কোনে ৰুল কৰিব। আমি কি কৰোঁ, যেতিয়া ভোট দিয়া অধিকাৰটো চবতছে ডাঙৰ অধিকাৰ বুলি ক'ব পাৰা। যদি তুমি ডিচাইড কৰা যে য়েছ আমাৰ এজন মানুহ কি হয়, এই আমাৰ শাসন কৰিব পৰা যোগ্য হয়, শাসন ইন দ্য চেন্স ডাইৰেক্ট শাসন নহয়, ৰিপ্ৰেজেণ্টেটিভ হিচাপে, ৰাইট? আমাৰ ৰিপ্ৰেজেণ্টেটিভ হয়, আমাৰ প্ৰব্লেমখিনি তাত গৈ তেওঁলোকে ক'ব যে য়েছ আমাৰ এনেকুৱা প্ৰব্লেম চলি আছে, আৰু এই প্ৰব্লেমখিনি চলিউশ্যন এনেকৈ ওলাব লাগিব, আৰু সেইখিনি বস্তু মানুহৰ আগত কনভিন্স কৰিব পৰা তেওঁ ক্ষমতা আছে। গতিকে আমি সেই ক্ষমতাখিনি ভাবি মেলিও তেওঁক আমি কি দিওঁ, ভোট দিওঁ, ৰাইট? তাৰপিছত চাবা যে কৈছে যে য়েছ বাট দিছ মেটাৰ ইজ নট চিম্পল বিকজ ইভেন ইফ ইউ আনচাৰ ডেট দ্য পিপুল শুড ডিচাইড ইট উইল নট আনচাৰ ইন দ্য কুৱেশ্যন হাউ শুড দ্য পিপুল ডিচাইড ফৰ চামথিং টু বি ল শুড এভৰি ওৱান এগ্ৰি টু ইট শুড দ্য পিপুল ডাইৰেক্টলি ভোট ইন ইচ মেটাৰ্ছ এজ দ্য এনচিয়েণ্ট গ্ৰীক্স ডিড। মানে তোমাৰ এটা কাহিনী এটা কৈ আছে, কুৱেশ্যন আনি আছে যে কি য়েছ তুমি ভাবা নেকি যে
যে কোনে তোমাক সেই মানে কোনে কেনেকৈ ডিচাইড কৰিব যে তুমি কেনেকৈ বা তুমি যে ভোট দিলা সেই ভোট দিয়াৰ ছিষ্টেমটো কেনেকুৱা হ'ব বা যাতে এই ভোট যে দিলা চবেই এগ্ৰী কৰিবনে ধৰা এনেকৈ তোমাক কুৱেশ্যন কৰি আছে যে আৰু মানে কেনেকুৱা মানে কণ্ডিশ্যন বা কি কণ্ডিশ্যন দিব যে ভোট তুমি কেনেকৈ দিবা, ডাইৰেক্টলি ভোট দিবা নে ইনডাইৰেক্টলি ভোট দিবা, সেইবিলাক বস্তু তোমাক কুৱেশ্যন কৰি আছে ইয়াত মানে। অৰ শুড দ্য পিপল এক্সপ্ৰেছ দ্য প্ৰিফাৰেঞ্চ বাই ইলেক্টিং দ্য ৰিপ্ৰেজেণ্টেটিভছ, কৈছে যে ডাইৰেক্টলি ভোট দিবা নে তুমি কিবা এটা বা তোমাৰ বোলে তুমি ভোট দিয়া মানুহজনে ৰিপ্ৰেজেণ্টেটিভ হয় বোলে তোমাৰ কণ্ডিশ্যনছখিনি তেওঁলোকৰ আগত দাঙি ধৰিব, ভোটিং চিষ্টেমটো তেনেকুৱা হ'ব নেকি সুধিছে মানে তোমাৰ ইয়াত। বাট ইফ দ্য পিপল এক্ট থ্ৰু দেয়াৰ ৰিপ্ৰেজেণ্টেটিভছ হাউ শুড দিছ ৰিপ্ৰেজেণ্টেটিভছ বি ইলেক্টেড, যদি হয় বাৰু তুমি যদি নিজে ৰিপ্ৰেজেণ্টেটিভছখিনি থ্ৰু দি কৰিব খুজিলা, কিন্তু কৈছে যে তোমাৰ সেই প্ৰচেছটোনো কেনেকুৱা হ'ব মানে তোমাক সুধি আছে কুৱেশ্যনখিনি। হাউ মেনি শুড দেয়াৰ বি, কৈছে যে তুমি যেনিবা ভোটেই দিলা যে কিমানজনক তুমি দিব পাৰিবা তেনেকৈনো। তোমাৰ এটা নেক্সট এটা তোমাক সেইটো হিচাপে তোমাৰ আনচাৰ এনেকৈ দিছে যে ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ফৰ এক্সাম্পল ইট ইজ স্পেচিফাইড ডেট most instances parliament gets to decide laws and policies and that parliament itself will be organized in a particular manner. Before identifying what the law in any given society is, you have to identify who has the authority to enact it. কৈছে চোৱা যে পাৰ্লিমেণ্টে কি হৈছে, আমাৰ ইণ্ডিয়াত মানে মষ্টলি যদি চাবলৈ যাওঁ আমাৰ ইণ্ডিয়াত কি হয় পাৰ্লিমেণ্টক এটা পাৱাৰ দি থোৱা আছে যে কি লজ এণ্ড ৰুলছবিলাক কেনেকৈ লজ এণ্ড ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি কি হ'ব কি নহ'ব, ঠিক আছে। আৰু পাৰ্লিমেণ্টত মানে কি হয় আৰু সেইখিনি বস্তু পাৰ্লিমেণ্টত বহুত ভালকৈ অৰ্গেনাইজ কৰা আছে। বিফৰ আইডেণ্টিফাইং হোৱাট দ্য ল' ইন এনি গিভেন ছ'চাইটি ইজ, ইউ হেভ টু আইডেণ্টিফাই হু হেজ দ্য অথৰিটি টু ইনেক্ট ইট। এতিয়া কি হৈছে সেই বস্তুটো তুমি যেতিয়া ৰিকগনাইজ কৰিব যাওঁতে তুমি প্ৰথমতে এইটো ৰিকগনাইজ কৰিব লাগিব যে কাৰ অথৰিটি আছে সেই বস্তুটো মানে ইনেক্ট কৰিব পৰা। এতিয়া আমি ডাইৰেক্টলি গৈ আমি যদি ল' বনাব পাৰিম, তুমি আৰু মইতো কেতিয়াও নোৱাৰোঁ। আমি কেনেকৈ আমাৰ ইণ্ডিয়াত যদি আমি চাবলৈ যাওঁ আমাৰ প্ৰচেছটো কেনেকুৱা, আমি এজন ৰিপ্ৰেজেণ্টেটিভ চিলেক্ট কৰি দিওঁ, সেই ৰিপ্ৰেজেণ্টেটিভজনে তেওঁলোকৰ নিজৰ আধাৰত বা যিখিনি নিড আছে আমাৰ ছ'চাইটিখনৰ কাৰণে তেওঁলোকে নিজৰ সেই বস্তুখিনি মানে চৰকাৰক দাঙি ধৰে আৰু সেইখিনি তেনেকৈয়ে চৰকাৰখনৰ মাজত এটা কনচেনচাছ বনি মানে কি সন্মতি বনি তেওঁলোকে কি কৰে এটা ল' বনাবলৈ চেষ্টা কৰে, ৰাইট। যেনেকৈ ৰিচেণ্টলি এতিয়া ওমেন ৰিজাৰ্ভেশ্যন বিলছটো আহিলে য'ত কি হয় 33% ওমেনক ৰিজাৰ্ভেশ্যন দিয়াৰ কথা কৈছে, কিন্তু বৰ্তমান সেই বস্তুটো ফ্ৰীজ হৈ আছে। নেক্সট 2026 পিছত এইটো বস্তু দিয়াৰ কথা তেওঁলোকে কৈছে, ঠিক আছে। ইফ পাৰ্লিমেণ্ট হেজ দ্য অথৰিটি টু ইনেক্ট লজ, দেয়াৰ মাষ্ট বি এ ল' ডেট বেষ্ট'জ দিছ অথৰিটি অন দ্য পাৰ্লিমেণ্ট ইন দ্য ফাৰ্ষ্ট প্লেচ, কৈছে যে যদি পাৰ্লিমেণ্টৰ সঁচাকৈ এই অথৰিটি আছে মানে ল' এটা বনাব পৰা, ঠিক আছে, যে সেইটো কাৰণেও এনেকুৱা এটা ল' থাকিব লাগিব য'ত পাৰ্লিমেণ্টক আমি ফাৰ্ষ্ট প্লেচত ৰাখিছোঁ যে য়েছ যে পাৰ্লিমেণ্টৰহে পাৱাৰ আছে এইখিনি কাম কৰা, মানে কথাটো উল্টাকৈ কৈছে মানে কনষ্টিটিউশ্যনখনতো সেইটো বস্তু মেনশ্যন থাকিব লাগিব যে য়েছ পাৰ্লিমেণ্টৰহে আমি পাৱাৰ দিছোঁ যে তেওঁলোকে এইটো কাম কৰিব পাৰিব, বুজি পাইছানে। এতিয়া কৈছে যে দিছ ইজ দ্য ফাংচন অফ দ্য কনষ্টিটিউশ্যন, কৈছে যে এইটো এটা ফাংচন অফ দ্য কনষ্টিটিউশ্যন হয় যে কনষ্টিটিউশ্যনে দেখাই দিছে যে য়েছ পাৰ্লিমেণ্টৰহে পাৱাৰ আছে আমাৰ ল' এটা বনাব পৰা, আমি সাধাৰণ মানুহ এজন গৈ কি কয় ডাইৰেক্টলি আমি ল' বনাব নোৱাৰোঁ, বুজি পাইছা। ইট ইজ এন অথৰিটি ডেট কনষ্টিটিউটছ দ্য গভৰ্ণমেণ্ট ইন দ্য ফাৰ্ষ্ট প্লেচ, কৈছে এইটো এটা অথৰিটি হয় যে গভৰ্ণমেণ্টে গৈ সেই বস্তুটো এটা প্ৰচেছত এটা ল' ইনেক্ট কৰিব পৰা আৰু ক'ত কৰিবগৈ লাগিব বুলি কৈছে পাৰ্লিমেণ্টত, মানে তোমাক গোটেই কাহিনীটোত মই থুলমূলকৈ বুজাই দিছোঁ। সেইকাৰণে ইয়াত কৈছে যে ডাইৰেক্টলি যে ছেকেণ্ড ফাংচনটো কি, দ্য ছেকেণ্ড ফাংচন অফ দ্য কনষ্টিটিউশ্যন ইজ টু স্পেচিফাই হু হেজ দ্য পাৱাৰ টু মেক ডিচিশ্যনছ ইন দ্য ছ'চাইটি, দেখিছা নাই। যে কি কৈছে যে ইয়াত নেক্সট ফাংচনটো কি বুলি কৈছে যে কাৰ অথৰিটি আছে, কনষ্টিটিউশ্যনখনে দেখাই দিছে, মানে তুমি যদি আৰ্টিকেলবিলাক পঢ়িবলৈ যোৱা তুমি আৰ্টিকেলবিলাক দেখিবা যেনেকৈ ফাণ্ডামেণ্টেল ৰাইটছত দেখিবা আৰ্টিকেল 12 দেখিবা, আৰ্টিকেল 13 দেখিবা, তাত এনেকৈ মেনশ্যন হৈছে ষ্টেট বুলি ক'লে কাক কোৱা হয়, আমি যে কওঁ ষ্টেটবিলাক কোন হয়, ষ্টেট বুলি কোৱাৰ লগে লগে কাক আমি সাঙুৰি ল'ম, এনেকৈ ডেফিনেশ্যনবিলাক এনেকৈ লিখা আছে। গতিকে তুমি সেই বস্তুৰ পৰাই তুমি বুজিব লাগিব যে য়েছ কনষ্টিটিউশ্যনখনে স্পেচিফাই কৰি দিছে যে কাৰ কিমান কি ক'ত কিমান পাৱাৰ আছে, বুজি পাইছা। আৰু কোন জেগালৈকে তেওঁলোকৰ লিমিটেশ্যন আছে, কিমানখিনি তেওঁলোকে মানে পাৱাৰ এণ্ড পজিশ্যনখিনি তেওঁলোকৰ ইউজ কৰিব পাৰিব, তাতকৈ বেছি গ'লে সেইখিনি বস্তু কৰাপশ্যন বুলি অনুভৱ কৰিম, বুজি পাইছা নাই, ঢেৰ কথা আহিব এইবিলাক। ইট ডিচাইডছ হাউ দ্য গভৰ্ণমেণ্ট উইল বি কনষ্টিটিউটেড, বুজি পাইছা নাই। এই বস্তুটোৰ পৰা আমি ডাইৰেক্টলি গম পাওঁ যে কনষ্টিটিউশ্যনখনে এনেকুৱা এটা বস্তু দি থৈছে যাতে কোনে সেইখিনি বস্তু পাৱাৰত মানে পাৰ্লিমেণ্ট হওক তেওঁলোকে কেনেকৈনো ল'টো বনাব, সেই ডিচিশ্যনখিনি কেনেকৈ ল'ব ছ'চাইটিখনৰ কাৰণে বা এইখিনিৰ ওপৰত ভিত্তি কৰে গভৰ্ণমেণ্টখনো কেনেকৈ কনষ্টিটিউট হ'ব গোটেইখিনি কথা কোৱা হৈছে, বুজি পাইছা। আকৌ নেক্সট আমি তেনেকৈ ষ্টাৰ্ট কৰিম দেই।